মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোক কৌশলে আছা আৰু নিজৰ পঢ়া শুনা ভালদৰে কৰি আছা দশম শ্ৰেণীৰ অসমীয়া পাঠদানলৈ তোমালোকক পুনৰ স্বাগতম জনাইছোঁ লগতে আমাৰ চেনেল আন কমন পুষ্পলৈও তোমালোকক স্বাগতম জনাইছোঁ আজি মই তোমালোকৰ বাবে লৈ আহিছোঁ অৰুণিমা সিনহা নামৰ পাঠটিৰ সম্ভাব্য চমু প্ৰশ্নোত্তৰ সম্ভাৱ্য চমু প্ৰশ্নোত্তৰ অৰুণিমা সিনহাৰ কোনবিধ খেলত দক্ষতা আছিল অৰুণিমা সিনহাৰ ভলীবল খেলত বিশেষ দক্ষতা আছিল অৰুণিমা সিনহাৰ ঘৰ ক'ত অৰুণিমা সিনহাৰ ঘৰ উত্তৰ প্ৰদেশত দুৰ্ঘটনাটো ঘটাৰ সময়ত অৰুণিমা সিনহাৰ বয়স কিমান আছিল ছাব্বিছ বছৰ অৰুণিমা সিনহাই যাত্ৰা কৰা ৰেলগাড়ীখন ক'ৰ পৰা কলৈ গৈছিল লক্ষ্ণৌৰ পৰা দিল্লী অভিমুখে গৈছিল এয়া মায়ে মোক মৰমেৰে দিয়া আশীৰ্বাদ কথাষাৰৰ বক্তা কোন কথাষাৰৰ বক্তা অৰুণিমা সিনহা অৰুণিমা সিনহাই দুৰ্ঘটনাটোত কি হেৰুৱাইছিল অৰুণিমা সিনহাই দুৰ্ঘটনাটোত চিৰদিনৰ বাবে এখন ভৰি হেৰুৱাইছিল হস্পিটেলত থাকোঁতে অৰুণিমাৰ মনত কি সপোনে তীব্ৰ ৰূপ লৈছিল হস্পিটেলত থাকোঁতে অৰুণিমাৰ মনত হিমালয়ৰ শৃংগত আৰোহণ কৰাৰ সপোনে তীব্ৰ ৰূপ লৈছিল চিকিৎসালয়ৰ পৰা ওলাই গৈ অৰুণিমাই কাক আৰু কিয় লগ ধৰিছিল চিকিৎসালয়ৰ পৰা ওলাই গৈ অৰুণিমাই এভাৰেষ্ট বিজয়ী বাছেন্দ্ৰু পালক লগ ধৰিছিল আৰু নিজৰ এভাৰেষ্ট বিজয়ৰ সপোনে কেনেদৰে সপোন কেনেদৰে বাস্তৱায়িত কৰিব তাৰ পৰামৰ্শ বিচাৰিছিল মাউণ্ট এভাৰেষ্টত অৰুণিমাই কেতিয়া আৰোহণ কৰিছিল তেওঁ তাত কিমান সময় ধৰি আছিল দুহেজাৰ তেৰ চনৰ একৈছ মে' তাৰিখত অৰুণিমা সিনহাই মাউণ্ট এভাৰেষ্টত আৰোহণ কৰিছিল তেওঁ তাত প্ৰায় ড ঘণ্টা সময় আছিল অৰুণিমাই ক'ৰ পৰা পৰ্বতাৰোহণৰ প্ৰশিক্ষণ লাভ কৰিছিল টাটা ষ্টীল এডভেঞ্চাৰ ফাউণ্ডেশ্যনৰ পৰা মাউণ্ট চামছেৰ কাঙৰীৰ উচ্চতা কিমান একৈছ হাজাৰ সাতশ আঠান্নব্বৈ ফুট অৰুণিমাই কোনখন কোনজন ক্ৰিকেট খেলুৱৈৰ পৰা আত্মবিশ্বাস আৰু মনোবল লাভ কৰিছিল ভাৰতীয় ক্ৰিকেট খেলুৱৈ যুৱৰাজ সিংহৰ পৰা কিমান চনত অৰুণিমাই টেঞ্জিং নৰ্গে সন্মান লাভ কৰিছিল দুহেজাৰ পোন্ধৰ চনত অৰুণিমাই ভাৰতৰ কোনজন ৰাষ্ট্ৰপতিৰ পৰা এমেজিং ইণ্ডিয়ান এৱাৰ্ড লাভ কৰিছিল ড এ পি জে আব্দুল কালামৰ পৰা ভাৰত চৰকাৰে অৰুণিমাক কিমান চনত পদ্মশ্ৰী সন্মানেৰে বিভূষিত কৰে দুহেজাৰ পোন্ধৰ চনত ৰেলগাড়ীত দুষ্কৃতিকাৰীৰ দ্বাৰা আঘাতপ্ৰাপ্ত অৰুণিমা সিনহাক কোনখন চিকিৎসালয়ত চিকিৎসাৰ ব্যৱস্থা কৰা হয় প্ৰথমে বেৰিলি হস্পিটেলত তাৰপিছত নতুন দিল্লীৰ অল ইণ্ডিয়া ইনষ্টিটিউট অৱ মেডিকেল ছায়েন্সত অৰুণিমা সিনহাৰ চিকিৎসাৰ ব্যৱস্থা কৰা হৈছিল ৱলি যোৱা চাদৰ গ্ৰন্থখনৰ লেখিকা কোন ডক্টৰ জয়শ্ৰী গোস্বামী মহন্ত ডক্টৰ জয়শ্ৰী গোস্বামী মহন্তই কোনখন কাকতৰ মুখ্য সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে এদিনৰ সংবাদ ডক্টৰ জয়শ্ৰী গোস্বামী মহন্তই ৰচনা কৰা উপন্যাসকেইখনৰ নাম লিখা মহাকবি গান্ধাৰী আৰু চাণক্য ডক্টৰ মহন্তক পোন চনত পদ্মশ্ৰী উপাধিৰে সন্মানিত কৰা হয় দুহেজাৰ ওঠৰ চনত ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ বাবে আৰু আন এটি পাঠৰ সম্ভাব্য প্ৰশ্নোত্তৰলৈ মই আহিম আজিলৈ আহিছোঁ ধন্যবাদ